हेलो गाइस वेलकम टू माय चैनल। आज आमार आको फिसारी पारले आइछो। मय जे आगर भिडियोत कइसिलो फिसारी पारत खेती करा हैछिल अलप खरु खरुके, एटा खेतिखिनि अलप होइसे माने हाकखिनि सिगिबो होइसे, हाक आरो भेंडी सेंटे एने किबा किबि आसे सो सिगिबो होइसे, ताके भिडियो एटा करिम बोलि मय आपनलोकक नेक्स्ट भिडियोत जनाइसिलो। सो साइ थाकखन भिडियोटु खेखलेके मय आपनलोकक कि कि आसे कि कि नाय कि कि हाक होइसे मा सिगिबो होइसे ने आपनलोकक देखाय थाकिम। साइ थाकक भिडियोटु खेखलेके। हेलो गाइस, एखिनिये होय आमार इयात जे हाक करिसिला बुली कइसिलु, किबा खेती करिसिला बुली कइसिलु, एखिनिये होय अकमान लागि आसे, ताके आपनलोकक भिडियो एटा करिम बुली मय नेक्स्ट भिडियोत कइसिलु। मय हेतु बारो डेस्क्रिप्शनत दि दिम आपनाक लिंकटो, आपनलोके जोनबिलाके सोआ नाय हे भिडियोटो साबो पारिबो। एया देखिसे सागे, एया भेंडी लागिसे। एया भेंडी होय, एखिनि लाइनटोत आसे भेंडी आसे, डांगर हुआ ना आरो दुदिन मान लागिब डांगर हबले। एया तार पिसते आसे आपनार एखिनि गुटेखिनि भेंडी हय। तार पिसते आसे आपनार या मयसा हय, एखिनि मयसा, एखिनि मयसा हय, एखिनि এখিনিও পেলাইছিলে সৰু সৰুকে। এই লাইনটোত আপোনালোকে যে দেখিছে, এই লাইনটোত হয় এইখিনি গোটেই ভেন্দি হয়। এয়া বেঙেনা বেঙেনা পুলি ৰুইছে, সৰু সৰুকে পুলি এইবিলাক এই লাইনটোত ৰুইছে। মই আপোনাক অকণমান আপোনালোকক দেখাই আছোঁ। এজোপা হৈছে ৰঙালাও গছ, গোবর আনি থাকে সার ঘরের, এয়া পাতিলাও হয়, এজোপা পাতিলাও গছ, সেজোপা দেখাইছিল আপনার রঙলাও গছ, এজোপা পাতিলাও গছ, এইটো তরৈ হয়, এই গছত লাগিছিলে, তাকে ছিগি আপনার দেখালো। আরো লাগিছিলে যাওয়াকালি ছিগি নিলো, কালি যাওয়াকালি মানে ভিডিও শ্যুট করা নহল, সো আজিয়ে শ্যুট করেছো, কালি বা অলপমান নিলো ছিগি। আর শর্ট কেটামান আছে আপনার, মানে সেই শর্টকিটা এই ভিডিওতে দি দিম বারো আপনাদের চাব পাৰিব। এইটো জিকা হয়, কুমলিয়া হয়ে আছে, তাকে ছিগিব হোৱা নাই, তাকে তাকে দেখালো আপনার, এইটো জিকা, এইটো এটা হয় আপনার জিকা, এইটো এটা, সেইটো সৰু হৈ আছিল, এইটো অলপ ডাঙৰ হৈছে, দুদিনমানৰ পিছত এইটো ছিগিব হ'ব আৰু। এইটো বেঙেনা হয়, বেঙেনা অলপো লগোৱা হৈছিলে, সেই এইটো বেঙেনাটো লাগিছে, এইটো মানে কেইবাটাও পুলি ৰাখিছে, চ' এইটোত লাগিছে আৰু এইটো বেঙেনা। এইকেইটা ভেন্দি হয় আপোনালোকক অকণমান আগত দেখাইছিলোঁ যে গছকেইজোপাই ছিগি লৈছোঁ ঘৰলৈ বুলি, এইকেইটা ভেন্দি। এইকেইডাল মৰিচা শাক হয়, ঘৰলৈ বুলি ছিগি লোৱা গৈছে। এইখিনি লাই শাক, সৰু সৰুকৈ হৈছে, বেছি হোৱা নাই, ঘন ঘনকৈ হোৱা নাই। এই পুখুৰী কাষত কলগছো ৰোৱা গৈছে, এজোপা কলগছ, এজোপা অমিতা গছ মই আপোনালোকক আগৰ ভিডিঅ'ত দেখাইছিলোঁৱে, সৰু হৈ আছিলে পুলিকেইটা, এতিয়া অলপমান ডাঙৰ হৈছে এইটো অমিতা পুলিটো। এই আমাৰ পথাৰত হেৰি হোৱা এইবিলাক আপোনাৰ মইচা, তাৰপিছতে জিকা, মূলা আৰু ভেন্দি, সেইকেইটা হৈছিলে, চ' ইয়াৰপৰা এতিয়া আমি ছিগি লৈছোঁ যিকেইটা হৈছে ইয়াত। হেল্ল' গাইজ, ভিডিঅ'টো ইয়াতে সামৰিব লাগিব, চ' যদি ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে লাইক কমেণ্ট কৰিব, আৰু কি কি হৈছিলে মই আপোনালোকক দেখাইছোঁ, শাক হৈছিলে, কিবা হৈছিলে, চ' যদি কেনেকুৱা লাগিছে, কি ভাল হৈছেনে নাই খেতিবোৰ, তাকে কমেণ্ট ছেকশ্যনত মোক জনাব কমেণ্ট কৰি, আৰু যদি নেক্সট ব্লগ লাগে মোক কমেণ্ট কৰি জনাব, মানে পুখুৰী ফিচাৰীৰ লগত কিবা জড়িত থকা। চ' আজিলৈ ভিডিঅ'টো ইমানে, শ্বৰ্ট কৰিলোঁ, বেছি দীঘল নকৰিলোঁ। ভিডিঅ'টো যদি চাই ভাল পাইছে লাইক কমেণ্টখিনি কৰি দিব আৰু মোক জনাব কিন্তু, ঠিক আছে, আজিলৈ তেনেহ'লে বাই বাই।